নমস্কাৰ বন্ধু বান্ধৱীসকল, মোৰ সানমিহলি চেনেললৈ আপোনালোকক স্বাগতম জনালোঁ। আজি মই এয়া গাজৰৰ বৰ্ফি বনাম বুলি ভাবিছোঁ। এয়া অকণমান ঘি দি দিছোঁ ইয়াতে। এতিয়া গাজৰখিনি বহাই দিম মই। এইখিনি ভজা হ'লে ইয়াতে চেনি দিম, নহ'লে লগালগি দিলে এতিয়া সিদ্ধ নহ'ব, বস্তুবিলাক এই গাজৰবিলাক মিলি নাযাব। ইয়াত মই গাখীৰ দি দিছোঁ একাপ। এইখিনি পূৰা সিদ্ধ হৈ যোৱাৰ পিছত চেনি দিম ইয়াতে। অকণমান লৰাই থাকিব, নহ'লে তলিত লাগি যাব পাৰে। ইয়াত চেনিখিনি দিলোঁ, ভালদৰে লৰাম। মিঠাটো নিজৰ ৰুচি অনুসাৰে দিব, বেছি মিঠা ভাল নাপাওঁ কাৰণে কমকৈ দিলোঁ। ইয়াত অকণমান ঘি দিম, ইয়াত অকণমান ইলাচি গুড়ি দি দিম, চেণ্টটো ভাল লাগে এইটো দিলে। এইখিনি ভজা হ'লে এয়া ঘিউবিলাক মানে নিজে নিজে ওলাই আহিব, তেতিয়া গেছ অফ কৰি দিব, ঠাণ্ডা হ'ব দিব। ইমান লাহে লাহে হৈছে আৰু এই ঘি মানে এৰি দিব ধৰিছে যিখিনি। ইয়াত মই থাল এখনত ঘি দি লৈছোঁ, ইয়াত থালৰ ওপৰত দি দিম। সেয়া এনেদৰে দিছোঁ। ইয়াৰ ওপৰত মই মালাইৰ নিচিনা অকণমান হেৰি গাখীৰেৰে বনাই লগাই দিম ইয়াতে কেৰাহীটো। ইয়াৰ গাখীৰখিনি মই ইয়াত অকণমান চেনি দিম। এইটো লৰাই লৰাই একেবাৰে ডাঠ কৰি পেলাম। ইয়াতে গাখীৰৰ সৰ অকণমান পেলাই দিম। এইখিনি গাখীৰৰ সৰ ইয়াত পেলাই দিলোঁ। গাখীৰখিনি পগাই পগাই এনেকৈ গোট মাৰিছে। ইয়াত
আছক ঠান্ডা হলে কাটিব লাগিব। এতিয়া আধা ঘণ্টামান ৰাখি দিব, ধুনীয়াকৈ চেটিং হৈ যাব। ঠাণ্ডা হলে কাটিব লাগিব, এতিয়া আধা ঘণ্টামান ৰাখি দিব, ধুনীয়াকৈ চেটিং হৈ যাব। এয়া বৰফি ৰেডি হৈ গ'ল। এয়া চাওক দেখাত এনেকুৱা হৈছে। বনাই খাবচোন, ভাল লাগে এনেকৈ। ভিডিঅ'টো ভাল লাগিলে লাইক এটা কৰি দিব।